সকলোকে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোৰে যাতে বছৰটো ৰঙীন হৈ পৰে তাকে ভগৱানৰ ওচৰত কামনা কৰিলোঁ এক জানুৱাৰী বুলি চাগ সকলোৱে খানা চানা খোৱা হৈছে নহয় জানো আৰু খানা চানা যোন খোৱা হৈয়ে থাকিব ফূৰ্তি ধেমালি সকলোৱে কৰিলেই চাগো তাৰ মাজতে কাম বনৰো কথা আছে নহয় জানো আৰু খানা চানা আমিও খোৱা হৈ গ'ল বাৰু তথাপিতো আজি বন্ধ পাওঁতে আজি এক জানুৱাৰী স্কুলো বন্ধ ল'ৰাহঁতৰ তাকে ভাবিলোঁ কাম বনকেইটা যিখিনি বাকী আছে কৰি লওঁ বুলি কাৰণ আমাৰ উটি কৈছে নহয় ভোগালী বিহুতে আহি আছে নহয়নে বাৰু আৰু তাৰ বাবেতো আমি যা যোগাৰ কৰি ল'বই লাগিব ধান চান শুকোৱা জা জলপান খুন্দা পিঠা পনা বনাইখিনি কামটো আমি কৰিবই লাগিব আৰু সেইকাৰণে মই সুবিধাটো পাওঁতেই আজি এইদৰে ধান কেইটামান উলিয়াই ল'লোঁ এইখিনি পুৰণা ধান আছিলে এইখিনি মই আজি ৰ'দত দি লওঁ বুলি ভাবিলোঁ তাকে এতিয়া মই ৰ'দত উলিয়াই দিছোঁ আৰু আজিৰ দিনটোত কি কৰোঁ কি নকৰোঁ তাকে আপোনালোকৰ মাজত আগবঢ়াই দিম আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এটা কৰি দিব আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'সমূহ চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ আৰু ৰাতিপুৱা কাম বনখিনি হৈ গৈছে আন্ধা বঢ়া খোৱা বোৱা সকলোখিনি কাম হৈ গ'ল আৰু ধানখিনি উলিয়াই কৰি দিলোঁ আৰু এতিয়া দেখিছেনে মই খৰি কেইটামান কাটিব লৈছোঁ আৰু এইখিনি দালি আমাৰ সৰুকৈ বাগিচা মানে চেগুনৰ বাৰী এখন আছে তাৰ পৰাই মানুহজনে কটাই কৰি আনি দিলে আৰু মই এতিয়া যিখিনি পাৰোঁ এনেদৰে সৰু সৰু দালিখিনি কাটি লওঁ বুলি ভাবিছোঁ মই আগতো এনেদৰে মই নিজে কৰিব পৰা কামখিনি কৰি থাকোঁ আৰু যিখিনি নোৱাৰোঁ মানুহজনলৈ থৈ দিওঁ তেওঁ মানে ফালি কৰি দিব আৰু কৰ্ম কৰিবলৈনো কিহৰ লাজ নহয় জানো সৰু ডাঙৰ সকলোখিনিয়ে হওক বা পুৰুষেই হওক মহিলাই হওক সকলোৱে কৰি যাব লাগে আৰু ঘৰখনৰ কামটো মানুহজন আৰু মাইকী মানুহজনে মিলিয়েই কৰিব লাগিব তেতিয়াহে চমু চাপে কামসমূহ আৰু তাতে বিহু আহি আছে আৰু ৰ'দখিনি দি থাকোঁতে এনেদৰে কাটি ছিঙি ফালি কৰি ল'লেহে শুকাব আৰু এই ল'ৰা দুটাই আপেল খাই আছিলে আৰু মোকো অকণমান দিলে তাকে ময়ো খাই ল'লোঁ আৰু এইখিনি তিলকত তালি থৈ দিছোঁ ধান বঢ়াবৰ বাবে আমাৰ কৰ্মই জীৱ নহয় জানো আমিতো কৰ্ম কৰি যাবই লাগিব আনন্দ ফূৰ্তি সকলোখিনি থাকেই তাৰ মাজতে আমি কৰ্মও কৰি থাকিবই লাগিব আৰু এতিয়া খৈকেইটামান কাটি কৰি লোৱাৰ পিছত এনেদৰেই এয়া কলমৰালিসমূহ দেখিছেনে শুকান কলমাৱলিসমূহ আমি এনেদৰেই কলমাৱলী হওক বা তিলৰ কটালিসমূহ হওক এনেদৰে আমি ধান বহাওঁ আৰু গাঁৱৰ মানুহে এনেদৰেই বহাই বাৰু গাঁৱত যিসকলে বাস কৰে তেওঁলোকে জানেই আৰু যেতিয়া গাভৰু হৈ আছিলোঁ এনেদৰেই মাক সহায় কৰি দিছিলোঁ আৰু এতিয়া নিজে এনেদৰে কৰি মেলি লওঁ সকলোখিনি এনেকুৱা দিনবোৰত মাহলৈ বৰকৈ মনত পৰে আৰু এয়া এতিয়া মই গোটাই কৰি লৈছোঁ বৰ ভাল লগা দিন এইকেইটা মানে ভোগালীৰ দিনকেইটা সকলো ফালৰ পৰাই মানে ভাল লাগে ধান চাউলই হওক বা সকলো কাম বনখিনি কৰিয়েই ভাল লাগে মানে আৰু এতিয়া আবেলি হ'লহি মানে ৰ'দো যাওঁ যাওঁ হৈছে আৰু ময়ো এনেদৰে ধানখিনি বোলো নাই ঠাই লৈয়ে লওঁ নহ'লে আকৌতো অলপ অলপ আৰু ধানখিনি সেমেকি যাব আৰু ধান ভৰাবৰ কাৰণে মই যোগাৰ কৰি আছোঁ আৰু ধানখিনি উঠাই কৰি হৈ গ'ল আৰু এতিয়া সন্ধিয়া সময়ত কাম বনখিনি কৰি এইদৰে এতিয়া ধান বহাবৰ কাৰণে যোগাৰ কৰি লৈছোঁ এয়া খোৱা ধান বহাম মানে জলপানৰ কাৰণে শুকান ধান দি লৈ এতিয়া পানী দি লৈছোঁ আৰু এতিয়া সন্ধিয়া এতিয়া ফুট দি থৈ দিম আৰু ৰাতিপুৱা মানে ফালি দিম কষ্ট হ'লেও নিজে এনেদৰে যেতিয়া বিহু বুলি যা যোগাৰ কৰি লোৱা যায় মানে বহুত আনন্দ লাগে আৰু ওচৰতে যেতিয়া নেকি ল'ৰা দুটাও থাকে আৰু মানুহজনো থাকে তেতিয়াতো কাম কৰিলেও মানে দুখ ভাগৰ নালাগা যেন লাগে আৰু এয়া এতিয়া ফুট দি থৈ দিম আৰু ৰাতিপুৱা ফালি দিম আৰু ওচৰতে এয়া বহি আছে ল'ৰা দুটাৰো মানুহজনো বহি